ৰতন টাটা এগৰাকী আধুনিক ভাৰত নিৰ্মাণৰ ক্ষেত্ৰত অন্যতম উদ্যোক্তা আছিল আৰু অত্যন্ত তেখেতে নিষ্ঠাৰে উদ্যোগ প্ৰতিষ্ঠা কৰি দেশ সেৱা কামত আত্মনিয়োগ কৰিছিল আৰু সেইকাৰণে তেখেতৰ যিটো সুনাম কেৱল ভাৰতবৰ্ষৰ ভিতৰতে আবদ্ধ নহয় বিশ্বৰ বুকুত টাটা বুলি ক'লে সকলোৱে মৰ্যাদা সহকাৰে স্মৰণ কৰে আৰু মৰ্যাদা সহকাৰে এই নামটো লয় আৰু সকলোৱে টাটাৰ যিকোনো উৎপাদিত সামগ্ৰীৰ ওপৰত অগাধ বিশ্বাস থাকে সেই বিশ্বাসযোগ্যতা আয়ত্ত কৰাৰ ক্ষেত্ৰত ৰতন টাটাই জীৱনজোৰা যি সাধনা কৰিলে তাৰ ফলত আজি ভাৰতবৰ্ষৰ শক্তিশালী হোৱাৰ ক্ষেত্ৰত টাটাৰ এটা উল্লেখযোগ্য অৱদান আছে আৰু ভৱিষ্যতৰ দিনতো নিশ্চিতভাৱে তেখেতৰ আদৰ্শৰে আমাৰ উদ্যোগপতিসকলে ভাৰতবৰ্ষক বিশ্বৰ বুকুত শক্তিশালী কৰাৰ যাত্ৰাত নিশ্চিতভাৱে আত্মনিয়োগ কৰিব আপুনি বিচৰা বাতৰি পাব কেৱল নিউজ 18 এপত নিউজ 18 এপ ডাউনলোড কৰিবলৈ স্কেন কৰক এই কিউআৰ কোড গুগল প্লে ষ্টোৰতো পাব এই নিউজ 18 এপ